Education for you guys এই ভিডিওটোত আমি APSC জি কম্পিউটাৰ অপাৰেটৰ আৰু আপোনাৰ চাইল্ড ডেভেলপমেন্ট এণ্ড প্ৰজেক্ট অফিচাৰ CDPO এক্সাম হৈছে এক্সামৰ কাৰণে আপোনালোকে এপ্লাই কৰিছিলে তাৰ এডমিট কাৰ্ড লগতে ইয়াৰ সিলেবাস আৰু এক্সাম প্যাটাৰ্নৰ কথা আমি এই ভিডিওটো ডিসকাস কৰিম আহক ভিডিওটোলৈ আগবাঢ়ো সো জানিব পৰা মতে APSC জি আপোনাৰ কম্পিউটাৰ অপাৰেটৰ এক্সাম হেতু 23rd জুনত হব বুলি খবৰ পোৱা গৈছে অফিচিয়াল নোটিফিকেশন এতিয়ালৈকে উলোৱা নাই যদিও 23rd জুনত হব বুলি গম পোৱা গৈছে মই যেতিয়ালৈকে চাইছো তেতিয়ালৈকে অফিচিয়াল নোটিফিকেশন দিয়া নাছিলে মেবি এতিয়া যদি দিছে মই গম নাপাও আৰু আপোনালোকে চেক কৰি চাব অফিচিয়াল নোটিফিকেশনত আহিব লাগে আজি কালিৰ ভিতৰত আৰু এক্সাম আপোনাৰ 23rd জুনত হব বুলি কোৱা গৈছে আৰু 18 জুনৰ পৰা আপোনালোকে এডমিট কাৰ্ড লব পাৰিব বুলি শুনিব পোৱা গৈছে এতিয়া আপোনালোকে ওয়েবসাইটত যাব অফিচিয়াল ওয়েবসাইট যেটো হয় ইয়াৰে অফিচিয়াল ওয়েবসাইটত গলে গম পাই যাব যে কোনটো কেতিয়া আপোনালোকে এডমিট কাৰ্ড পাব সো আপোনাৰ ইয়াতে কি আছিল দুটা আপোনাৰ জব ডেজিগনেশন আছিল লাইক এটা আছিল কম্পিউটাৰ অপাৰেটৰ টাইপিষ্ট আৰু এটা আছিল চাইল্ড ডেভেলপমেন্ট প্ৰজেক্ট অফিচাৰ CDPO সো কম্পিউটাৰ টাইপ অপাৰেটৰৰ যেটো পোষ্ট হেতুৰ কাৰণে হে এক্সামৰ এডমিট উলোৱাৰ খবৰ পোৱা গৈছে আৰু ইয়াতে আপোনাৰ দুটা ফেজত এক্সাম হ'ব ৰিটেন এক্সাম হ'ব সেকশন ফেজ 1 ৰিটেন এক্সাম আৰু ফেজ 2 আপোনাৰ কম্পিউটাৰ প্ৰ্যাকটিক্যাল টেষ্ট হ'ব সো ফেজ 1 ৰ কাৰণে আপোনালোকে প্ৰিপাৰেচন কৰিব লাগিব ফেজ 1 ৰ কাৰণে আপোনাৰ 100 মাৰ্কছৰ এক্সাম হ'ব যত আপোনাৰ জেনাৰেল ইংলিশৰ 40 মাৰ্কছ কম্পিউটাৰ থিওৰি 40 মাৰ্কছ আৰু জেনাৰেল এৱাৰনেছৰ 20 মাৰ্কছ আহিব বুলি সিলেবাসত দিয়া গৈছে সো টোটাল 100 মাৰ্কছৰ কোৱেশ্চনছ আহিব এটো হৈছে আপোনাৰ কম্পিউটাৰ অপাৰেটৰৰ পোষ্টৰ কাৰণে ৰিটেন এক্সামৰ প্যাটাৰ্ন ওকে সো এনেকুৱা ধৰণে হ'ব আৰু আপোনালোকে যদি প্ৰিপেয়াৰ কৰা নাই এতিয়ালৈকে প্ৰিপেয়াৰ কৰিব পাৰে আমাৰ চেনেলৰ সৈতে জড়িত হৈ থাকিব আপোনালোকক আমি কম্পিউটাৰ ইংলিশ জেনাৰেল এৱাৰনেছ তিনিটা সেকশনে কভাৰ কৰি দিম এক্সামৰ আগলৈকে আৰু লগতে যেটো PSC চাইল্ড ডেভেলপমেন্ট CDPO যেটো পোষ্ট আছিল হেইটোত আপোনাৰ ৰিটেন এক্সাম হ'ব লগতে স্ক্ৰিনিং টেষ্ট হ'ব আৰু নতুবা শৰ্ট লিস্টিং হ'ব বেসড অন নাম্বাৰ অফ এপ্লিকেন্টস তো এইটো বেস কৰি হ'ব আৰু লগতে কম্পিউটাৰ প্ৰ্যাকটিক্যাল টেষ্ট প্যাটাৰ্ন এটা টেষ্ট প্যাটাৰ্নটো আপোনাৰ কি হ'ব দা এক্সপেৰিয়েন্স হু উইল ক্লিয়াৰ দা ৰিটেন exam with required qualifying marks they will eligible for the phase 2 আৰু phase 2 computer proficiency practice test থাকিব আৰু এটো গুৱাহাটীতে আপোনাৰ হ'ব বুলি কোৱা গৈছে ওকে আৰু এটো আপোনাৰ ডেটটো পিছলৈকে দিব যেটো phase 1 ৰ আপোনালোকে ৰিজাল্টটো পাব সো এইখিনি কথা আপোনালোকক জনালো আৰু যদি আপোনাৰ এক্সাম 23rd জুনত হয় তেতিয়া হলে আপোনালোক প্ৰিপাৰেচন কৰিবৰ সময় হৈ পৰিছে প্ৰিপাৰেচন ষ্টাৰ্ট কৰক আপোনালোকে জি প্ৰিপেয়াৰ কৰা নাই কাৰণ জুনৰ আজি 12 তাৰিখ পৰিলে আৰু যে 23rd এক্সাম হয় তেতিয়া হলে আপোনালোকৰ হাতত একেবাৰে সময় নাই খুব কম সময় আছে গতিকে আমাৰ হৈতে আপোনালোকে জড়িত হৈ থাকক আমাৰ এডুকেশ্যন ফৰ ইউ চেনেলটোৰ হৈতে সো অলৰেডি আমি বহুত ভিডিঅ'ছ আপলোড কৰিছো APSC ৰ ওপৰত বহুত ভিডিঅ'ছ দিয়া হৈছে আসামৰ এক্সামৰ ওপৰত বহুত ভিডিঅ'ছ দিয়া হৈছে আপোনালোকে এই ভিডিঅ'বোৰ ফলো কৰক আৰু নতুন ভিডিঅ' আপোনালোকৰ কাৰণে আমি লৈ আনিম আৰু আমাৰ এটা আমি কুইজ এপ লঞ্চ কৰিছো E4U বুলি কুইজ এপ এই এপটো আপোনালোকে ইনষ্টল কৰি লওক তাতো আপোনালোকে ডেইলি কুইজ পাব বিভিন্ন ধৰণৰ ক্যাটাগৰী আমি ইনক্লুড কৰিছো সকলোবোৰ ক্যাটাগৰীৰে ইম্পৰ্টেন্ট হয় সেই ক্যাটাগৰীবোৰ আপোনালোকে কুইজবোৰ এটেম্প কৰক আৰু নিজৰ প্ৰিপাৰেচনৰ এটা ভাল লেভেল দিয়ক সো আশা কৰিছো আপোনালোকে এইখিনি কৰিব আৰু আপোনালোকে ডেসক্ৰিপচন বক্স চেক কৰক ডেসক্ৰিপচনত আমাৰ কুইজ এপৰ হেৰিটো পাই যাব আপোনালোকে লিংকটো পাই যাব তাত আপোনালোকে গলে হৈ গল আৰু লগতে যিবোৰ আসামৰ APSC এক্সামৰ ওপৰত যিবোৰ ভিডিঅ' বনোৱাইছে সেইবোৰ আপোনালোকে চাব পাৰিব ধন্যবাদ